নমস্কাৰ আজি আমি কঁঠাল গুটি আৰু পিঁয়াজৰ এটি খুব টেষ্টি ৰেচিপি বনাম আৰু ৰেচিপিটো কেনেকৈ বনাইছোঁ চাওঁ আহক। এই ৰেচিপিটো বনাবৰ বাবে আমি কঁঠাল গুটি ল'ব লাগিব 20-22টা মান আৰু কঁঠাল গুটি কেইটাৰ বাকলিখিনি আমি কটাৰীৰে ভালদৰে এৰুৱাই ল'ব লাগিব। এনেদৰে আমি বাকলিখিনি এৰুৱাই লৈছোঁ। মই 22টা মান কঁঠাল গুটি লৈছোঁ, 4 জনৰ বাবে বনাম। এনেদৰে 20-22টা মান কঁঠাল গুটি ভালদৰে বাকলি এৰুৱাই ধুই ল'ব পানীত। তাৰ পাছত আমি এটি কুকাৰত 2 বাটি পানী গৰম হ'বলৈ দিম আৰু পানী 2 বাটি দি আমি ইয়াতে এটা আলু বাকলি গুচাই দুফালকৈ দি দিম। এয়া মই আলু দিলোঁ আৰু আলুখিনিৰ লগতে আমি একেলগে কঁঠাল গুটিখিনিও কুকাৰত সিজিবলৈ দি দিম। ভালদৰে ঢাকনি লগাই আমি 2টা হুইচেল যাবলৈ দিম। দুটা হুইচেল যোৱাৰ পাছত আমি কঁঠাল গুটি কেইটা কুকাৰটোৰ সৈতে ঠাণ্ডা হ'বলৈ কিছু সময় ৰাখি থৈ দিম। এয়া আমি ঠাণ্ডা হ'বলৈ দিছোঁ কিছু সময়। তাৰ পাছত আমি এটা বাচনত গুটি কেইটা ধুনীয়াকৈ উলিয়াই ল'ম আৰু এনেদৰে পাতল বাকলিটো কটাৰীৰে বা এনেদৰে হাতেৰে এৰুৱাই ল'ম। এনেদৰে আমি এটা এটাকৈ কঁঠাল গুটিৰ ওপৰৰ পাতল বাকলিখিনি এৰুৱাই লৈছোঁ। এনেদৰে আমি কটাৰী ব্যৱহাৰ কৰিও বাকলিখিনি এৰুৱাই ল'ব পাৰোঁ। এইটো ৰেচিপি বনাবলৈ বৰ বেছি ইনগ্ৰিডিয়েণ্টছ নালাগে, খুব কম ইনগ্ৰিডিয়েণ্টছ ব্যৱহাৰ কৰি আমি ৰেচিপিটো বনাব পাৰোঁ। এয়া পিঁয়াজ লৈছোঁ, কেঁচা জলকীয়া 2টা, অকণমান গৰম মছলা আৰু মিঠাতেল 2 চামুচ গৰম হ'বলৈ দিছোঁ। তাৰ পাছত পিঁয়াজখিনি এনেদৰে মই পাতল পাতলকৈ চকলিয়াই লৈছোঁ। এটা এটা পাহি উলিয়াই লৈছোঁ আৰু তাৰ পাছত ইয়াতে মই জলকীয়া 2টা মিক্স কৰি দিলোঁ। দি অকণমান সময় কেইছেকেণ্ডমান ভাজিব লাগিব। তাৰ পাছত আমি বইল কৰি থোৱা আলুখিনিও ইয়াতে দি দিলোঁ। জুইৰ ফ্লেম বৰ বেছি ৰাখিব নালাগে, মিডিয়াম কৰি ৰাখিলেই হ'ল। এতিয়া মই ইয়াতে কঁঠাল গুটি কেইটাও দি দিলোঁ, দি ভালদৰে লৰচৰ কৰি দিলোঁ। নিমখ দিলোঁ, সোৱাদ অনুযায়ী দিব আপোনালোকে। হালধি পাউডাৰ, ইয়াতে বিলাহী থাকিলে এটা বিলাহী সৰু সৰুকৈ কুটি দিব পাৰে আৰু বিলাহী নাথাকিলেও একো কথা নাই, খাবলৈ বৰ সোৱাদ লগা হয়। এয়া মই দিলোঁ কাশ্মীৰী জলকীয়াৰ গুড়ি 1 চামুচ।
এইখিনি এতিয়া ভালদৰে লৰাই অকমান গৰম মছলা মই ইয়াতে দি দিলোঁ লং ইলাচি দালচেনিৰ টুকুৰা অকমান থেতেলিয়াই লৈ ইয়াতে দি দিছোঁ আপোনালোকে গৰম মছলা পাউডাৰ ব্যৱহাৰ কৰিব পাৰে পানী দি দিলোঁ মই আধা কাপ এতিয়া অকমান ভালদৰে লৰচৰ কৰি আমি ঢাকনি লগাই ৰান্ধিম 2 মিনিট মান সময় দুই মিনিট পাছত আমি ঢাকনি গুছুৱাই দিলোঁ আৰু এই চাওক খুব সুন্দৰকৈ মিহলি হৈ গৈছে গোটেইখিনি পানীও শুকাই গৈছে ৰেচিপিটো প্ৰায় হওঁ হৈছে এতিয়া জুই কমাই দি অকমান সময় ৰান্ধি লৈ বাতি এটাত উলিয়াই লওক আমাৰ পিয়াজ আৰু কঁঠাল গুটিৰ ৰেচিপি হৈ গ'ল গৰমে গৰমে ভাতৰ সৈতে নাইবা শুকান ৰুটিৰ সৈতে খাব পাৰে এবাৰ বনাই খাই চাব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাব লাইক শ্বেয়াৰ সাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ